কবিতাৰ শীৰ্ষক দৃশ্যৰ ভিতৰত। কবি তপন বৰুৱা। তেওঁলোকৰ কাণবোৰ গধুৰ নে আমাৰ কণ্ঠস্বৰ দুৰ্বল? তেওঁলোকৰ দৃষ্টি ক্ষীণ নে মূল কথাবোৰ পোনাই দেখুৱাত আমি বিফল? নে এনেকুৱা নেকি তেওঁলোকে কোৱাবোৰ ভোটৰ বিপৰীত, আমি কোৱাবোৰ তেওঁলোকে ভবাৰ অতীত? চৰাইবোৰে নাজানে মানুহে কিয় লাগে অৰিয়াৱৰি, কটা মৰা গলি আগলি। সিহঁতে নাজানে সীমান্ত কি, দেশ কি, জাত পাত ধৰ্ম আন্দোলন অন্নখন বন্ধ ধৰ্মঘটৰ নিহিত ৰহস্য। সিহঁতৰ বাবে মেৰুৰ পৰা মেৰুলৈকে পৃথিৱী, সিহঁতৰ বাবে জুই তাত লাগিলেও লগা, ইয়াত লাগিলেও লগা। নীৰৱ দৰ্শক এই চৰাইবোৰ, কিন্তু মাটি আৰু মানুহৰ শুভচিন্তক। অটলৰ দৰ্শকৰ শ্লোগান চিঞৰ জেল সাজুত চকুৰ আৰু তেজৰ। এয়াতো নাছিল উপলক্ষ, এয়াতো নাছিল যে সময় স্বয়ং অজগৰ হৈ গিলি পেলাব ইটোৰ পাছত সিটোকৈ প্ৰতিটো হাঁহিৰ ৰং, ভাঙি পেলাব মাজৰ প্ৰতিখন দলং, আৰু সমূহীয়া সত্তা এটাক দিব আহুতি। মহাবাহু দুবাহুত যাৰ অপৰূপ সেউজীয়া দলে, খাটি খোৱা মানুহৰ ইতিহাস উজলে। শোকে খুন্দা নমৰাকৈ নাথাকে সেই প্ৰবাহৰ বুকুটো। অস্বাভাৱিকো নহয় সেয়া, সমাগত দিনৰ বতাহ সঠিক দিশে বলাৰ ইংগিত নাপালে, সঘনে শিৰৰ আকাশ মেঘাচ্ছন্ন হোৱা দেখা পালে, প্ৰতিবাদী সমদল এটাই চিঞৰি চিঞৰি কণ্ঠস্বৰ হেৰুৱাই পেলালে। আচলতে কাৰ সৈতে প্ৰতিযোগিতা, কাৰ সৈতে শত্ৰুতা? মৃত্যু আমি যাৰ সৈতে একেবোৰকেই পঢ়ো, পুৱা গধূলি লগ পালে একেবোৰকেই পাতো? নে কোনো আধাৰহীন উচ্চাকাংক্ষা, নে হাতৰ মুঠিৰ পৰা সৰকি যোৱা সেই সংবিধান? কাৰ সৈতে? অসুখৰ যদি জনা আছে উপকৰণ, ভয়মুক্ত নোহোৱাৰ কি কাৰণ? যদি সঁচাই জালতেই পৰিছো, তেন্তে আহক সোধো এই বলি থকা বতাহক। সৰু নদী নিজৰা দৈ দেৱালয় নামঘৰ সত্ৰ খনিজ খাল সেউজী পাত পাহাৰ অৰণ্য পথাৰ, যাৰ একোটা নিজস্ব পটভূমিৰ পৃষ্ঠা আছে, যাত্ৰাৰ ৰং আৰু ব্যক্তি আছে, যাৰ এক চমৎকাৰ শক্তি আছে। আটাইকে আহক তাৰ পূৰ্বে পোনপ্ৰথমে সোধো আমি এবাৰ নিজেই নিজকে। ধন্যবাদ।